নিশ্চয়কৈ চাওক যে ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে জলবোমা, এতিয়া জলবোমা হ'বলৈ গৈ আছে, এক প্ৰকাৰ দেখা পোৱা গৈছে 13টাকৈ এতিয়া নতুনকৈ কেন্দ্ৰীয় চৰকাৰে অনুমোদন দিছে জলবিদ্যুৎ প্ৰকল্প অৰুণাচলত, যাকটো নিশ্চিতভাৱে প্ৰতিক্ৰিয়া হৈছে। আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ যি কেন্দ্ৰীয় সভাপতি দেৱব্ৰত শইকীয়া মোৰ লগত আছে, গোটেই বিষয়টো সন্দৰ্ভত তেওঁলোকেও বিভিন্ন সময়ত এই ক্ষেত্ৰত তেওঁলোকে সৰব হৈ আহিছিলে, আৰু আজি দিনটোত এই যিটো বিষয় বিষয়টোক লৈ তেওঁলোকে কি প্ৰতিক্ৰিয়া ক'ব মই তেওঁৰ পৰা পোনপটীয়া জানিবলৈ যত্ন কৰিম। বিষয়টো আপুনি অৱগত? হয় হয় হয়, নিশ্চিতভাৱে অসমত প্ৰভাৱ পৰিবই, গতিকে এই কি হ'ব এতিয়া এই ক্ষেত্ৰত আপোনালোকে কি ক'ব? আচলতে এই যিবোৰ নদীবান্ধ অৰুণাচল প্ৰদেশত নিৰ্মাণ কৰি থকা হৈছে, অৰুণাচল প্ৰদেশ হৈ পেলাই অসমলৈ যিসমূহ আচলতে নদী বৈ আহিছে, ব্ৰহ্মপুত্ৰৰ মূল তিনিটা সুঁতি চিয়াং, দিবাং, লোহিত, আৰু তাৰ লগতে কেইবাখনো খৰচুটা নদী, সোৱণশিৰি, তাৰপিছত আপোনাৰ জীয়া ভৰলি যাৰ অৰুণাচলৰ নাম কামেং, এই নদীসমূহত আচলতে কেন্দ্ৰীয় চৰকাৰে অৰুণাচল চৰকাৰৰ সহযোগত কিছুমান বৃহৎ বৃহৎ নদীমান প্ৰকল্প নিৰ্মাণৰ প্ৰস্তুতি বহু বছৰ আগৰ পৰাই কৰি আছে। আমি জনামতে 135টা তেওঁলোকে সৰু বৰ নদীবান এই অৰুণাচলৰ বিভিন্ন নৈ আৰু উপনৈসমূহত তেওঁলোকে নিৰ্মাণ কৰিব। ইতিমধ্যে নামনি সোণশিৰি নদীবান হৈ গৈছে 2000 মেগাৱাট সম্পদ, আৰু ইতিমধ্যে তেওঁলোকে দিবাং নদী অৰুণাচলৰ লোৱাৰ দিবাং জিলাৰ আপোনাৰ ডাম্বুকত তেওঁলোকে দিবাং নদীৰ ওপৰত পৃথিৱীৰ আটাইতকৈ ওখ যিটো নদীবান 278 মিটাৰ উচ্চতাৰ যিটো নদীবান আপোনাৰ 2880 মেগাৱাট প্ৰায় 3000 মেগাৱাট উৎপাদনক্ষম নদীবানটো তেওঁলোকে নিৰ্মাণ কৰিবলৈ ইতিমধ্যে যুঁজা কৰিছে। সেইটো আমি আজি দুমাহৰ আগত সেই স্থল পৰিদৰ্শন কৰি আহিছোঁ। লগতে এতিয়া তেওঁলোকে অৰুণাচলৰ উজনি চিয়াং জিলাৰ গেকুত তেওঁলোকে পৃথিৱীৰ আটাইতকৈ ডাঙৰ যিটো নদীবান হ'ব বুলি তেওঁলোকে বিজ্ঞানীসকলে বা পৰিৱেশবিদসকলে আচলতে এটা এছেছমেণ্ট কৰিছে, ঠাৱৰ কৰিছে 12500 মেগাৱাট। ভাবক কিমান ডাঙৰ হ'ব 12500 মেগাৱাট চিয়াং নদীত যদি উজনি চিয়াং জিলাৰ গেকুত তেওঁলোকে নিৰ্মাণ কৰিবলৈ ইতিমধ্যে প্ৰাথমিক কাম কাজবিলাক আৰম্ভ কৰিছে। আৰু এই চিয়াং নদীখন হৈছে ব্ৰহ্মপুত্ৰৰ মূল সুঁতি, তিব্বত হৈ পেলাই যিখন নদী বৈ আহিছে সেইখন চিয়াংখন ব্ৰহ্মপুত্ৰৰ মূল সুঁতি বুলি পৰিৱেশবিদ ভূবিজ্ঞানীসকলে সেই কথাটো ইতিমধ্যে কৈছে। গতিকে ইয়াৰ ফলত আচলতে অসমত বিৰাট এটা ডাঙৰ প্ৰভাৱ পৰিব, ধ্বংসাত্মক প্ৰভাৱ পৰিব, যাৰ ফলত ব্ৰহ্মপুত্ৰখন খৰালি কালত শুকাই যোৱাৰ উপক্ৰম হ'ব। আৰু যেতিয়া বাৰিষা বৰষুণ সৰ্বোচ্চ পৰিমাণৰ বৰষুণ হ'ব আৰু যেতিয়া ডেম্পসমূহে পানী খুলি দিব, সেয়াই আপুনি দিবাং ডেম্পৰ কথাই হওক, সোণশিৰি ডেম্পৰ কথাই হওক, বা ইতিমধ্যে নিৰ্মাণ কৰিবলগীয়া 12500 মেগাৱাটৰ সেই নদীবান্ধটো চিয়াং নদীবান্ধৰ কথাই হওক, এইসমূহৰ ফলত অসমত ধ্বংসাত্মক পৰিস্থিতি হ'ব। এনেকুৱা ধৰণৰ প্ৰলয়নকাৰী বানপানী হ'ব, আচলতে বানপানী নহয় চুনামি সদৃশ পৰিৱেশৰ সৃষ্টি হ'ব। আচলতে 100 মিটাৰ পৰ্যন্ত ব্ৰহ্মপুত্ৰ নদী আৰু এই নদীসমূহৰ অৱবাহিকা অঞ্চলত 5-10 কিলোমিটাৰ ভিতৰত আচলতে একেবাৰে বানপানী উঠিব, যাৰ ফলত অসমৰ জনজীৱন, অসমৰ গাঁওসমূহ, অসমৰ সমাজ, সংস্কৃতি, অৰ্থনীতি সকলো একেবাৰে ধ্বংসপ্ৰাপ্ত হৈ যাব। এতিয়া দেখিছে যে ৰঙা নদী প্ৰকল্পই কেনেধৰণে লখিমপুৰত ধ্বংসলীলা কৰিছে। এবাৰ যেতিয়া ডেম নামনি সোণশিৰি ডেমটোৰ পানী তেওঁলোকে ৰখাই দিছিলে, সোণশিৰিৰ তলি উদং হৈ গৈছিলে। গতিকে এই বান্ধসমূহ যি বিজেপি চৰকাৰে আগতে তেওঁলোকৰ সভাপতি ৰাজনাথ সিঙে আহি গেৰুকামুখত নদীবান্ধ বন্ধ কৰিম বুলি ডাঙৰ ডাঙৰ ভাষণ দিছিলে, তেওঁলোকে জনসভা অনুষ্ঠিত কৰিছিলে, সেই বিজেপি সৰকাৰখনে সম্পূৰ্ণৰূপে এটা ইউ টাৰ্ণ মাৰি এতিয়া যিসমূহ নদীমান তেওঁলোকে বন্ধ কৰিম বুলি কৈছিলে সেইবিলাকটো বনালে, তাৰ উপৰিও এতিয়া আকৌ নতুনকৈ তেওঁলোকে এটাকৈ এতিয়া 13টা তেওঁলোকে আকৌ নতুনকৈ অনুমোদন কৰিছে। লোহিতত কৰিছে ডেমৱে 1 ডেমৱে 2, যি লোহিত নদীখনত পৰশুৰাম কুণ্ড আছে, হিন্দু ধৰ্মৰ এটা পবিত্ৰ ধৰ্মস্থলী এটা পৰশুৰাম কুণ্ড আছে, সেই পৰশুৰাম কুণ্ডৰ 5 কিলোমিটাৰ আগতে ডেমৱে 1 বুলি এটা তেওঁলোকে বৃহৎ নদীবান বনাবলৈ তেওঁলোকৰ এটা ঠাউৰ কৰিছে, ইতিমধ্যে দিবাঙত আৰম্ভ কৰিছে। আৰু দিবাঙৰ যিটো নদীবান বনাইছে, মই সেইটো কথা আপোনালোকক কৈ দিব বিচাৰিছোঁ যে দিবাং নদীত যি নদীবান বনাব, এই নদীবানটোৰ ফলত প্ৰায় 21,000 আপোনাৰ তেওঁলোকে হেৰি ধ্বংস কৰিব, তেওঁলোকক মাটি লাগিব সেইটো কাৰণে। আৰু সেই 21,000 বিঘা মাটিৰ 18,000 বিঘাই মাটি হৈছে অৰণ্যভূমি, আৰু এই অৰণ্যভূমি এই তেওঁলোকে প্ৰচুৰ পৰিমাণে অৰণ্য ধ্বংস কৰিব, তেওঁলোকে 50,000তকৈ অধিক গছ কাটিব, তেওঁলোকে নিজেই কৈছে। আৰু এই ডেমটো 2013 চনত 2014 চনত এইটো FSC ভাৰত চৰকাৰৰ পৰিৱেশ আৰু বন মন্ত্ৰালয়ৰ যি FSC থাকে, ফৰেষ্ট এডভাইজৰী কমিটি, বন আপোনাৰ সেই পৰামৰ্শত এটা কমিটি, সেই কমিটিয়ে তেওঁলোকে নাকচ কৰিছিলে যে নহ'ব, ইয়াৰ ফলত অসম আৰু অৰুণাচল আৰু অসম
অসমৰ নামনি অংশত শদিয়া তিনিচুকীয়া ডিব্ৰুগড় চাবুৱালৈকে তাৰ বিৰাট প্ৰভাৱ পৰিব, একদম গাঁও চাও নাথাকিব, উটি যাব, বহুত পৰিৱেশৰ ওপৰত প্ৰভাৱ পৰিব। ডিব্ৰু চৈখোৱা অভয়াৰণ্য ৰাষ্ট্ৰীয় উদ্যান আছে, ডিব্ৰুগড় ৰাষ্ট্ৰীয় উদ্যান বালিৰে পুতি পেলাব, কাৰণ যেতিয়া গছসমূহ কাটি দিব, ইমান গছ কাটি দিব, 50,000 গছ কাটি দিয়াৰ পিছত, গছ কাটি দিয়াৰ পিছত পাহাৰৰ মাটি আৰু বালি আপোনাৰ একেবাৰে নদীলৈ বাগৰি আহিব। ইয়াৰ ফলত নদীত যিটো গেট হ'ব সেইটো নদীৰ তীব্ৰ সোঁতে নামনি অংশলৈ বৈ আনিব, নামনি অংশত ইয়াত একেবাৰে মৰুভূমি সদৃশ একদম খৰাং এটা বালিময় পৰিস্থিতিৰ সৃষ্টি হ'ব। গতিকে এইসমূহ কথা অধ্যয়ন নকৰাকৈ, নামনি অংশত পৰিব পৰা তেওঁলোকৰ ইম্পেক্ট যি প্ৰভাৱ পৰিব সেইবিলাকৰ এছেছমেণ্ট নকৰাকৈ, তাৰ প্ৰতিশোধ নকৰাকৈ এই ধৰণৰ ডেমবিলাক বনাইছে। আচলতে এই ডেমবিলাক বনোৱাৰ কোনো ধৰণৰ আচলতে বিজ্ঞানসন্মত যুক্তি নাই। এই অঞ্চলবোৰ ভূমিকম্প প্ৰৱণ অঞ্চল, হা ভূমিকম্প প্ৰৱণ অঞ্চল, ইয়াতে ডাঙৰ ডাঙৰ ভূমিকম্প হৈ আগতে অতীতত হৈ আহিছে, ভৱিষ্যতেও হোৱাৰ ইয়াত ঠাউৰ আছে, ভূতাত্ত্বিক বিজ্ঞানীসকলে কৈছে, কাৰণ ইয়াৰ যিখন প্লেট আছে সেই প্লেটখন একেবাৰে ঠুনুকা। আৰু যিবোৰ পাহাৰত আচলতে এই নদীমান নিৰ্মাণ কৰিব হৈছে, হিমালয়ৰ দক্ষিণ ফালৰ যিসমূহ পাহাৰত, সেই পাহাৰৰ শিলৰ গঠনটো একেবাৰে ঠুনুকা, আনমেচিয়ৰ্ড শিল, আৰু তাত ইমান ভৰৰ এটা, ইমান ডাঙৰ, ইমান তেওঁলোকে কেপাচিটি, তেওঁলোকে সেই ভৰ সহিব নোৱাৰে সেই শিলসমূহে, সেইটো ইতিমধ্যে প্ৰমাণ হয়। মুস্তাক, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ, আৰু সঁচাকৈ এটি ভয়ংকৰ এটা খবৰ অসমবাসীৰ বাবে, কাৰণ অৰুণাচলত যদিও বা এই কেন্দ্ৰীয় চৰকাৰে অনুমোদন দিছে, কিন্তু অৰুণাচলত সেই 13টাকৈ বৃহৎ নদীমান নিৰ্মাণ হ'লে অসমত যে তাৰ সুদূৰপ্ৰসাৰী প্ৰভাৱ পৰিব সেয়া সকলোৱে জানিব পাৰিছে, আৰু এই ক্ষেত্ৰত প্ৰকৃতি সম্পূৰ্ণৰূপে ধ্বংস হ'ব। ইতিমধ্যে কোৱা আমাৰ সাংবাদিকগৰাকীয়ে জনাইছে যে বহুখিনি গছ কটা যাব বা এক প্ৰকাৰ মৰুভূমি সদৃশ পৰিৱেশৰ সৃষ্টি নোহোৱা আশংকা কৰিব নোৱাৰি। গতিকে এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰৰ লগত কিমান দূৰ আলোচনা কৰিব, বা এই ক্ষেত্ৰত আমাৰ অসম চৰকাৰৰ লগত অৰুণাচল চৰকাৰে কিবা আলোচনা কৰিব নে নাই, ইয়াৰ পৰৱৰ্তী সময়তো দৃষ্টিগোচৰ হ'ব, বা এই বিষয়টোক লৈ কিন্তু এতিয়া বিভিন্ন দল সংগঠন বা ৰাইজৰ মাজত সচেতন মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে।